নালাগে মানা একো নাই আহুতে আইতাই আৰু মামাই লৈ আহিব গৈ হ'ব ওকে নিজৰ ঘৰ বাৰী এৰি অহা ছোৱালীয়ে ইয়াতকৈ আৰু কি ভাল কাম কৰিব পাৰিব নিজেইটো অশান্তিত আছে এতিয়া আনে শান্তিত থকা সহ্য কৰিব পৰা নাই মই দাদালৈ আনি উদ্ধাৰ কৰিলোঁ কাৰণে এতিয়া মইহে বেয়া হ'লোঁ মোৰ মিনতি তৰা হয় যদি আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত।